কিবা জাম্পাৰ নিচিনা এটা হুডি টাইপৰ হুডি টাইপ আচ্ছা হুডি টাইপৰ বস্তু এটা কিন্তু ভুলতে মোবাইল এটা দি পঠিয়াই দিলে এইটো কি এপৰ অৰ্ডাৰ কৰিছিলে নাজানো তিনি টকীয়া মালৰ নামত 15,000 টকীয়া মোবাইল ৱাও কালাৰটো বহুত ধুনীয়া আহিছে দেই মনে বিচৰা কালাৰটো আহিছে কিন্তু বিৰাট ধুনীয়া ৱাও চাইজটো স্মল 100% কটন বুলি লিখিছে এফালে মজা আহিছে ন কালাৰটো ইমান মজা আহিছে ন ৱাও সঁচাকে দেই কাপোৰটো খুব ধুনীয়া আহিছে এইটো চাওক ইমান ধুনীয়া মানে ফাৰ্ষ্ট টাইম মগাইছিলো নতুন এটা এপছৰ পৰা ইয়াৰ দামটো কৈ দিম কিন্তু ইমান ধুনীয়া কাপোৰটো আহিছে মানে এপটোৰ নামটো নকব কাৰণ এপে প্ৰমোচনৰ কাৰণে আপোনাক পইচা দিয়া নাই ইমান ধুনীয়া আহিছে দামটো হ'ল 158 এইটো যে পাম ভবাই নাছিলো মানে 160 টকালৈ দুটকা কম দুটকাটো ঘূৰাই দিলে নে দিলে গতিকে 160 টকাই ল'লে ইমান ধুনীয়া আজি ফাৰ্ষ্ট টাইম নতুন এপছ এটাৰ পৰা মানে এটা হুডি টাইপৰ স্পৰ্টিং মানে হুডি আৰু মগাই চাইছিলোঁ কিন্তু ইমান বেছি ধুনীয়া আহিব বুলি ভবা নাছিলোঁ দামটো মানে একেবাৰে কম মানে মই ভাবিছিলোঁ কেনেকুৱা বা কাপোৰ আহে সেইটো কাৰণে মানে একেবাৰে কম দামী এটা মগাই চাইছিলোঁ আৰু এইটো ভাল লাগিছিলে কাৰণে মই এইটো মগাই চাইছিলোঁ কিন্তু প্ৰাইচটো হ'ল ইয়াৰ মানে 158 মানে ইমান ধুনীয়া হুডি আহিব বুলি ভবাই নাছিলোঁ আৰু আপোনালোকেও যদি বিচাৰে মানে এই এপছটোৰ পৰা আপোনালোকে ল'ব পাৰিব বহুত কম দামত ইয়াত বস্তুবিলাক পোৱা যায় আৰু আপোনালোকে যদি বিচাৰে মই ইয়াৰ লিংকটো দি দিম আপোনালোকক আপোনালোকে ইয়াৰ পৰা বস্তুটো অৰ্ডাৰ কৰিব পাৰিব খুব বেছি বহুত বেছি কম দাম হয় আৰু বহুত বেছি ভাল হয় মই আৰু এটা মগাই থৈছোঁ নেক্সট সেইটো কেনেকুৱা আহে দেখাম বাৰু আপোনালোকক